কণ ছাত্রছাত্রীসকলে এয়া আজৰি সময়ত কেৰম খেলি কটোৱা নাই এয়া বিদ্যালয়ৰে সময় পঢ়া শুনা কৰিম বুলি বিদ্যালয়খনলৈ ছাত্রছাত্রীসকল আহিল কিন্তু নাহিল শিক্ষক শিক্ষয়িত্রী গতিকে সময় কটোৱাৰ বাবে কেৰমকি বাছি ললে এই দৃশ্য বাক্সা জিলাৰ হালবাৰীৰ দিননাথ মধ্য ইংৰাজী বিদ্যালয়ৰ বিদ্যালয়খনৰ পৰিবেশ দেখি নিশ্চয় ধৰিব পাৰিছে শৈক্ষিক পৰিবেশ কি হ'ব নাই নেকি নাই কিমান দিন ধৰি নাই বহুত দিনে হ'ল তোমালোকৰ স্কুলত অহা নাই কাৰণ খেলি থাকা সব খেলি থাকো স্যার নহর কানে খেলি থাকা অ ক্লাস নকৰে নেকি তোমালোকে নকৰে কেনে কৈ পঢ়ি আছে না হলে কোন ক্লাছত পঢ়ি আছে ঐ দৰ কোন ক্লাছত পঢ়া ক্লাস 6 ক্লাস 6 আজি স্কুলত আহিছ অ এতিয়া কি কৰি আছে ছাত্ৰ-ছাত্ৰীসকলৰ লগতে অভিভাৱকসকলৰ অভিযোগ বিদ্যালয়খনলৈ প্ৰায়ে নাহে শিক্ষক মন গলেহে ভুমুকি মাৰে যিমানজন লাগে সবতে আছে আৰু বড়ো বড়ো এইটো দুটা মিডিয়াম আসামিজ মিডিয়াম আৰু বড়ো মিডিয়াম আমাৰ স্কুলত কেনেকৈ পঢ়াবি এই চাৰিজন ষ্টুডেণ্টে ক'লে যে চাৰ্টিফিকেট বিচাৰিলেও চাৰ্টিফিকেটখন নিদিয়ে আন এক গুৰুতৰ অভিযোগ মধ্যাহ্ন ভোজনৰ ৰান্ধনিঘৰ নিৰ্মাণৰ নামত 1,20,000 টকাৰ আবণ্টন কিন্তু শিলবালি পেলাই দায়িত্ব সামৰিলে প্ৰধান শিক্ষক ফণীন্দ্ৰ কলিতাই এতিয়া অভিভাৱকসকলৰ চৰকাৰৰ প্ৰতি আহ্বান 20 বছৰ পুৰণি এই বিদ্যালয়খনৰ ধ্বংসমুখৰ পৰা ৰক্ষা কৰক মুছলপুৰৰ পৰা সুবৰ্ণ পাঠক ৰিপৰ্ট প্ৰাগ নিউজ